নমস্কাৰম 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 ওয়েলকাম টু মাই শিৱম ষ্টুডিঅ' আসাম। আজি আন এটি নতুন ভিডিঅ' লৈ মই পলাশ শিৱম আপোনালোকৰ মাজত। আহক আজি মালিগাঁৱৰ চবজি বজাৰলৈ যাওঁ। আজি যিহেতু শুক্ৰবাৰ, মালিগাঁৱত ডাঙৰকৈ এখন চবজি বজাৰ বহে আৰু সেই চবজি বজাৰত আমি বজাৰ কৰিবলৈ যাওঁ। এতিয়া চবজিৰ বজাৰ, লগত যাব আমাৰ পুপু আৰু মোৰ ফেমিলি। আমি সকলো যাম চবজি বজাৰত আৰু চবজিৰ কি দাম, কেনেকুৱা দাম আপোনালোকক জনাই যাম। আহক বজাৰলৈ যাওঁ। প্ৰগ্ৰেমো আছিলে, একচুৱেলি স্প্ৰিং ভেলী যাবলগীয়া আছিলে, হঠাতে আহিলে প্ৰগ্ৰেমটো, কিন্তু উপায় নাই, গাটো ভাল নহয় আৰু বজাৰত আহিম বুলি প্লেনিং আছিলে, সেইকাৰণে প্ৰগ্ৰেমটো মই এৰি দিবলগীয়া হ'ল। এৰি পেলাই এতিয়া বজাৰলৈ আহি আছোঁ। আজি আকৌ আজিৰ বজাৰখন কাইলৈ নাপাম, সেইকাৰণে যোৱা মঙলবাৰে যোৱা বুধবাৰে লখৰাত আকৌ বজাৰ এখন হয়, বুধবৰীয়া বজাৰ। তাতে ফুলকবিৰ আৰু বান্ধাকবিৰ কিলো শেষত গৈ 10 টকা কিলো হোৱা বুলি শুনিছোঁ, কিন্তু আমি 60 টকাকৈ খাই আছোঁ বাৰু। এতিয়া আজি কিমান হয় এইটো নাজানো, আজি চাম কিমান হয়। ৰাস্তাৰ পৰাই বজাৰ, এইখনেই বজাৰ আমাৰ। ফুল কেনেকৈ হৈছে? ফুল এইটোতো আমি বুধবৰীয়া বজাৰ 10 টকা হোৱা বুলি শুনিছোঁ, হোৱা নাই নেকি? হোৱা নাই ন, বজাৰটো ঘূৰি লওঁ। এইটো ফুল কিমানকৈ দিছে? 30 টকা, কম নাই নেকি? 25 টকা। এইটো ফুল চোৱাচোন, এইটো ফুল কেনেকৈ? 40 টকা কিলো, 40 তুমি অলপ ওপৰত, তাজা মাল 30 টকা ল'ম ল'ব। হা, পাতকেইটা দেখোন তাজা দিছে, 30 টকা। ৰ'বা, মূলাটো কেনেকৈ হ'ব? মূলা 20 টকা, 15কৈ লোৱা, 2 কিলো দিয়া, হ'ব? দিয়া, বাচি দিয়া, বাচি দিয়া, মূলাটো বাচি দিয়াচোন। পেকেট দিয়া, এটা পেকেট দিয়া। মূলা ললো 2 কিলো, মূলা 2 কিলোত 20 টকাকে, 40 টকা আমাৰ ইয়াতে। আৰু ইফালে ওলকবি, ওলকবি এতিয়া লৈ আছোঁ, ওলকবিত 40 টকাকৈ পাৰ কিলো, 40 টকাকৈ 2 কিলো লৈছোঁ, 80 টকা, 2 কিলো ওলত 80 টকা। ইয়াতে এইখন হৈছে মালিগাঁৱৰ বজাৰ। ধনিয়া টোপলা 10 টকা, টোপলা 10 টকা, এই টোপলা বজাৰটো চাওঁ কি ফুল, ফুল 30 টকা, ফুলকবি, বান্ধাকবি 30, কি কম হ'ব এতিয়া ল'লে? বান্ধা 2 কিলো, ফুল 2 কিলো ল'লে কিমান কম হ'ব? আৰু দিবই নোৱাৰি, 30 হ'লে মোৰ
ত্রিশ ত্রিশ ষাঠি পঞ্চাশ পঞ্চাশ হব একশো টাকা এইটো উল্টো উল্টো এইটো চালানি উল নেকি না এইটো মানে লোকেল নহয়তো এইটো ডাঙৰ ডাঙৰ গুটিটো যে লগাইছে না আপনার ডাঙর হওয়া গুটি দুই কিলো দিয়া বাছি দিয়া এইটো ঢিলাটো দি দিলে দেখো অঁ ঢিলা নিদিবাও ঢিলা চাই নিদিব বান্ধা দুই কিলো কিমান পলা ষাঠি টকা ফুল অলপ ভাঙি দিয়া ফুল অঁ ফুলৰ গোটেই পাতবিলাক মেৰাই মেৰাই লৈ আহিছে খেতিয়কৰ দোষ খেতিয়কক দিছে দোষটো এয়া চাওঁ বহুত কোনটো এইটো কেনেকৈ দিয়ে খেতি এইটো কৰিব নালাগে একচুৱেলি পাতখিনিটো এনেই পেলাইয়ে দিয়া যায় আৰু এইটো খেতিৰ কোচেন হ'লতো বাহিৰৰ পৰা যিটো গাজৰ আহে কেপচিকাম কিলো ষাঠি টকা এইটো দাম এশ টকা চল্লিছ টকা চল্লিছ টকা কিলো অঁ চল্লিছ টকা কেজি ভিতৰটো অঁ এইটো ভাল কথা কৈছে ভিতৰত ভালে আছেতো কিবা বেলেগ টাইপৰ ধন গাজৰ এইটো লোকেল লাগে হা সামগ্ৰীৰ কি দাম বাইদেউ কি দাম এইটো কেনেকৈ দিয়ে এইটো কেজি নে কি এই মানটো উঠাব লাগিব ইউটিউবত আহি যাব এইবিলাক চব আৰে বেঙেনাকেইটা কি দাম এইটো বেঙেনা চল্লিছ টকা এইটোহে লোকেল আৰু বেঙেনা কি দাম বাইদেউ বেঙেনা কি দাম ত্ৰিছ কে লওক বিছকে কোৱা নাই আৰু তেত্ৰিছ টকাত দিয়ক বিছকে কোৱা নাই এইকেইটা লোকেল এইকেইটা ভাল আছে লোকেল হয়নে কোনে খেতি কৰিছে হয় নেকি আচ্ছা হা ৰেকৰ্ডিং হৈ আছে ইউটিউবত আহি যাব ইউটিউবত একদম চবে চাই থাকিব এয়া পিঠা বনাইছে এইটো হৈছে আমাৰ টেকলি পিঠা ইয়াতে বনি আছে এতিয়া আমি দুটামান কিনি লৈ যাম আৰু ঘৰত গৈ খাব লাগিব দুটা দিব দিছা দুটা দিয়ক টেকলি পিঠা এনেকৈ বনায় অসমত টেকলি পিঠা অফ আসাম দৰ্জন এইকেইটা আলু চোৱাচোন আলু পিঁয়াজ কেনেকৈ আৰু পিঁয়াজ টকা পিঁয়াজ কিবা ডাঙৰ সৰু পিঁয়াজ নাই আছে ওলাব ন আলু পঞ্চাছ দাম বাঢ়িলে আৰু মাছ লৈছোঁ মাছ শুকান মাছ শুকান মাছ দিয়া দিয়া কিমান চল্লিছ এতিয়া বজাৰ হৈ গ'ল আৰু এতিয়া খালি কুকুৰ টয়জ কিনিম এতিয়া কুকুৰ টয়জ এই কি লাগিব কি ল'বা কোৱা কোনটো ল'বা বজাৰ কৰা হৈ গ'ল আমাৰ এতিয়া যাবলৈ ওলালোঁ গাড়ীত বহিলোঁ আৰু মোটামুটি ভালেই বজাৰ কৰিলোঁ চব্জি
টয়েস আর যা শুক্রবার বজারও করেছিল যা শুক্রবার 60 টাকাকে কিনেছিল ফুলকবি আর আজি কিন্তু 30 টাকাকে পালো বাঁধাকবিও 30 টাকা তারপর বহুত কমিছে দাম নকমা নহয় কিছু বস্তু আছে একে গতি আপনাদেরকে এনেকে ভিডিও বিলাক চাই থাকিব এনেকা কিছু ভিডিও লৈ মই আহি থাকিম শুভম স্টুডিও আসামত আর আপনি যদি এই শিবম স্টুডিও আসামত নতুন তেতিয়াহলে আপনাদের চ্যানেলটো সাবস্ক্রাইব করব লাইক করব কমেন্ট করব দিহা পরামর্শ বিলাক আপনাদের কমেন্টত দিব আর পাইলে আনক শুনাব আজিলৈ ভিডিওটো ইমানতে সামৰিলোঁ নেক্সট ভিডিওলৈ অপেক্ষা কৰক বাই বাই।